আজি আপোনালোকক মই দেখাম যে স্টক মাৰ্কেট বা শেয়াৰ মাৰ্কেটত কেনেদৰে আপুনি ডাইৰেক্ট আপুনি কোনোবা ইন্ট্ৰাডে বা ডেলিভাৰি কৰিব পাৰিব। সব ইন্ট্ৰাডে মানে হৈছে প্ৰথম কথা, ইন্ট্ৰাডে মানে হৈছে আজি মাৰ্কেট ওপেন হোৱাৰ আগত আপুনি যিকোনো এটা শেয়াৰ কিনিলে আৰু মাৰ্কেট ক্লোজ হোৱাৰ আগত বিকিলে, লাভ হওক বা লোকসান হওক, বা আপুনি আগতীয়াকৈ সেল কৰি পিছত আপুনি বায়ু কৰিব পাৰে মাৰ্কেট ক্লোজ হোৱাৰ আগত। সো আজিৰ দিনটোৰ কাৰণে আপুনি আপুনি ইন্ট্ৰাডে কৰিব পাৰে। আৰু ডেলিভাৰি অপশন হৈ গ'ল যে আপুনি এদিনৰ কাৰণে হোল্ডিং কৰিব পাৰে, দুদিনৰ কাৰণে কৰিব পাৰে, 10 দিনৰ কাৰণে কৰিব পাৰে, 15 দিনৰ কৰিব পাৰে, 20 দিনৰ বা 10 বছৰ আপুনি যেতিয়ালৈকে মনৰ খুশি তেতিয়ালৈকে আপুনি ডেলিভাৰিত আপুনি শেয়াৰটো ৰাখিব পাৰে। এতিয়া কথাটো হৈ গ'ল মই ৰিকমেন্ডেড কৰোঁ যে যিকোনো ক্ষেত্ৰতে নলেজ নাথাকিলে আপুনি কেতিয়াও ইনভেস্ট কৰিব নোৱাৰে। সো শেয়াৰ মাৰ্কেট বা স্টক মাৰ্কেটত ইনভেস্ট কৰাৰ আগত তাৰ ওপৰত আপুনি নলেজ টকাটো জৰুৰী। সো আপুনি ষ্টাডি কৰিব, ষ্টাডি কৰাৰ পাছত ইনভেস্ট কৰিব। আজি মই আপোনালোক দেখাইছোঁ যেতিয়া আপুনি ষ্টাডি কৰিব কোনোবা এটা গ্ৰুপৰ থ্ৰুৱেদি যদি আপুনি ইনভেস্ট কৰিব বিচাৰিছে, সাপোজ মই এটা এক্সাম্পলৰ কাৰণে দিছোঁ যে ইয়াৰ কোনো মই আপোনাক কোৱা নাই যে ইয়াতে ইনভেস্ট কৰিব, মই জাস্ট এক্সাম্পলৰ কাৰণে আজি মই ধৰি ল'লোঁ জোমেটো মই ইনভেস্ট কৰিম বুলি ভাবিছোঁ। সো জোমেটোত আপুনি দুই ধৰণে ইনভেস্ট কৰিব পাৰে। মই এটা ক'লোঁ যে আপুনি হয়তো সেল কৰিব, ইন্ট্ৰাডে কৰিব পাৰে, সেল কৰি আপুনি পিছত বায়ু কৰিব পাৰে, বা আপুনি বাই কৰি বৰ্তমান টাইপস অফ দুটা আছে, এটা আছে ইন্ট্রাডে এটা আছে ডেলিভারি। চাই লওক ইন্ট্রাডে মিনছ হৈছে যে মই কি কৈছোঁ আজি আপুনি মার্কেট ওপেন হোৱাৰ আগত বস্তু শেয়াৰ কিনিলে তাৰপিছত মাৰ্কেট ক্লোজ হোৱাৰ আগত আপুনি হয়তো বিকিব লাগিবই। আৰু দ্বিতীয় কথাটো হ'ল ডেলিভাৰি তেনেকুৱা নহয়, ডেলিভাৰিত আপুনি আজি কিনিলে আপুনি দুদিনৰ পিছতো বিকিব পাৰে, 10 দিনৰ পিছতো বিকিব পাৰে, 10 বছৰৰ পিছতো বিকিব পাৰে। গতিকে আপোনালোকে যেটো কৰে, কিন্তু মই প্ৰথম কাৰণ সদায় কৈ আহিছোঁ যে যেতিয়া আপুনি শেয়াৰ মাৰ্কেটত আহে, শেয়াৰ মাৰ্কেটত অহাৰ লগে বহুতে প্ৰাথমিক অৱস্থাতে ইন্ট্ৰাডে কৰিবলৈ ষ্টাৰ্টিং কৰে, আৰু ইন্ট্ৰাডে কৰাৰ লগে লছ হৈ যায়, আৰু যাৰ কাৰণে শেয়াৰ মাৰ্কেটৰ পৰা একেবাৰে তেওঁলোক আঁতৰি যায়। সো মই প্ৰথম যিসকল ব্যক্তিয়ে শেয়াৰ মাৰ্কেটত ভৰি দিয়ে যিকোনো প্ৰকাৰে আপোনালোকে মটিভেট হৈ আহিছে, তেতিয়াও মই ক'ম যে আপোনালোকে প্ৰথম ডেলিভাৰিত কৰক। ডেলিভাৰি কৰাৰ পিছত আপোনাৰ লাহে লাহে যেতিয়া শেয়াৰ মাৰ্কেটৰ ওপৰত বা ষ্টক মাৰ্কেটৰ ওপৰত আপোনাৰ নলেজ হ'ব, নলেজ হোৱাৰ পাছত আপোনালোকে ইন্ট্ৰাডে কৰিবলৈ লাহে লাহে ষ্টাৰ্ট কৰিব। সো আপোনাৰ টাইপস অফ ডেলিভাৰি, টাইপস অফ ইন্ট্ৰাডে, সো NSC BSC, সো আপোনালোকে থব পাৰে অপশন যোনটো থৰে। সো মই NSC থলোঁ, তাৰপিছত আপোনালোকে কোয়ান্টিটি আপুনি কেইটা ষ্টক ল'ব, আপুনি যদি 10টা ষ্টক ৰাখিম বুলিছে 10টা, যদি 15টা ষ্টক ৰাখিম বুলিছে 15টা আপোনালোকে ষ্টক ল'ব পাৰে। সাপোজ মই এটা ষ্টকৰ কাৰণে দেখাইছোঁ। সো মাৰ্কেট প্ৰাইস, মাৰ্কেট প্ৰাইস মাৰ্কেট মানে আপোনালোকে ধৰিলোঁ মার্কেটত যিটো ভাও চলি আছে সেইমতে আপোনালোকে কিনিব লাগিব, যেতিয়া কিনে সেইমতে আপুনি কিনিব পাৰে। বা প্ৰাইস মাৰ্কেট আপুনি লিমিট লগাই ল'লে আপোনালোকে ইয়াত অপশ্যন দিব পাৰে যে মই ধৰি ল'লোঁ 148 টকা যেতিয়া হ'ব মই তেতিয়াহে কিনিম, তেতিয়া বাই অপশ্যনত মাৰি দিয়াৰ লগে লগে আপোনালোকে সেইটো কৰিব পাৰে। সো আপোনালোকে বাই কৰিব পাৰে, তাৰপিছত বাই কৰাৰ লগে লগে আপোনালোকৰ ড্যাশবোৰ্ডত অলৰেডি আপোনালোকৰ ষ্টকটো আহি যাব। সো আপোনালোকে ষ্টক চাব পাৰে কেনেকুৱা কি পজিশ্যন চলি আছে বৰ্তমান জোমেটোত। সো এনেদৰে আপোনালোকে শেয়াৰ মাৰ্কেট বা ষ্টক মাৰ্কেটত আপোনালোকে ইনভেস্ট কৰিব পাৰে। মই বাৰে বাৰে কৈছোঁ যিকোনো ক্ষেত্ৰত ইনভেস্ট কৰাৰ আগত নলেজ টকাটো অতিকে জৰুৰী। গতিকে আপোনালোকে নলেজ নোহোৱাকৈ ইনভেস্ট নকৰিব, ভালধৰণে চাই লওক কোনটো শেয়াৰত আপোনালোকে ইনভেস্ট কৰিব। ইয়াৰ উপৰিঞ্চি আপোনালোকে IPO আহি আছে, IPO ওপৰত মই অলৰেডি ভিডিঅ' বনাম, অলৰেডি কিছুমান ভিডিঅ' বনাইছোঁ। সো আপোনালোকে তাত গৈ আপোনালোকে চাব পাৰে। কিন্তু ইন্ট্ৰাডে আৰু ডেলিভাৰিৰ মাজত পাৰ্থক্য নাজানিলে আপোনালোকৰ কিন্তু বহুতখিনি লছ হ'ব। সো আপোনালোকক মই কৈছোঁ আপুনি যদি আপোনালোকে যদি ষ্টক মার্কেট বা শেয়ার মার্কেটত আহিছে ইন্ট্রাডে কৰাৰ আগত 10 বাৰ ভাবিব, কাৰণ আপোনালোকে ডেলিভাৰি কৰাটো বেষ্ট হ'ব, লাহে লাহে আপোনালোকে ইন্ট্ৰাডে কৰিব। সো আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। আপোনালোকে গম পালে যে কেনেদৰে আপোনালোকে মনি এড কৰিব পাৰে, প্লাছ আপোনালোকে কেনেদৰে ষ্টক বা শেয়াৰ মাৰ্কেটত আপোনালোকে শেয়াৰ কিনিব পাৰে। থ্যাংক ইউ, লাভ ইউ অল।